वाहिदास ब्लग लो आपनालो सकलके स्वागतम जानाइछो नतुन एटा भिडिओ लै आइछो आपनालोकर माजले आशा करू आपनालै ভালে আছে এইখিনি খিছেনে কাবুলি বুট মই টিয়াই ৰাখিছিলো আৰু মই কিবা এটা বনাম হলি ভাবিছিলো সিলাই বনাই পেলালে কিন্তু মই আকৌ কিবা এটা কৰিম হেতু এনেকে ঘুগুনি টাইপ নবনাও অকণমান স্পেচিয়েল কৰিম আৰু এইখিনি মই কেতিয়ামান কাজু আৰু শুকান জলকীয়া কেতিয়ামান টিয়াই থৈছো এইখিনি মই বেলেগ এটা কিবা বনাম আৰু বিলাহী দুটা আৰু পিয়াজ এটা এনেদৰে মিক্সিত মাৰি লৈছো আৰু কাজুখিনিও মাৰি লম মিক্সিত আৰু কি বনাম জানেনে মুৰ্গী ৰোষ্ট অকণ বনাম আৰু মুৰ্গী ৰোষ্ট বনালে মই অকণ বিলাহী দিওঁ মই ভাল পাওঁ গ্ৰেভিটো ধুনীয়া হয় আচলতে সেইকাৰণে বনাওঁ এইফালে মুৰ্গী ৰোষ্ট বনাবলৈ মুৰ্গীখিনি ভাজি লৈছোঁ বেছি নবনাওঁ একদম অকণমান বনাম এগাল মুৰ্গী নহয় অকণমান মুৰ্গী আৰু ভাজি লৈছিলোঁ অকণমান ধৰা নিচিনা হৈ আছে কেৰাহীখন বেলেগ কেৰাহী লোৱা নাই যিহেতু এখনতে বনাম আৰু একো দিগদাৰ নাই অকণমান তলত ধৰি লৈ বিলাহী জিম দিম যেতিয়া ঠিক হৈ যাব গতিকে ৰেচিপি নাই দিয়া মই আগতে যিহেতু মুৰ্গী ৰোষ্টৰ ৰেচিপি দি থৈছোঁ সেইকাৰণে এনেই অলপ চিম্পুলকৈ অকণমানকৈ দেখালোঁ এইখিনি মোৰ মুৰ্গী ৰোষ্ট ৰেডি হৈ গ'ল আৰু অনেকে ভাতো খালে তাৰপাছতে এইখিনি ঘুগুনিখিনি যে মই বনাই চিলাই বনাই পেলালে সেইখিনি মই কি কৰিলোঁ অকণমান মচুৰ দালি দিলোঁ মচুৰ দালি দি পেলাই এনেদৰে অলপ বুট দি পেলাই এনেদৰে মিক্সিত মাৰি মানে হুইচেল মৰাই ল'লোঁ হুইচেল মৰাৰ পাছত ইয়াতে মই অকণমান চচ দিম তাৰপাছতে আৰু কি কি দিম অকণমানকৈ দেখাইছোঁ কিন্তু এনেকৈ খাই যে খুবেই ভাল লাগে আৰু মোৰ ওচৰত অকণমান পনীৰ আছিলে পনীৰো এইখিনিও যে গোটেইখিনি নিদিওঁ অকণমান আধা দিম এনেদৰে পিহনিখনত মাৰি দিলোঁ তেতিয়া ইমান ধুনীয়া হয় এনেকৈ খাবলৈ আৰু ইয়াৰ ওপৰতে মই অকণমান বাটাৰো দি দিম এতিয়া খাবলৈ আৰু খুব ধুনীয়া টেষ্ট হয় এনেদৰে কোনে কোনে খোৱা নাই যদি খোৱা নাই এবাৰ খাবচোন এনেকৈ মচুৰ দালি অকণমান দি পেলাই চচ টচ দি ইমানেই টেষ্ট হয় নহয় বিৰাটেই ধুনীয়া লাগে খাবলৈ এতিয়া ৰাতি আৰু ৰাতি কেইটা বাজিছে জানেনে ৰাতি হৈছে 11:30 আৰু আজি হৈছে 1 অক্টোবৰ আৰু কাইলৈ হৈছে 2 অক্টোবৰ আৰু 2 অক্টোবৰ কি জানেনে গান্ধী জয়ন্তী হয় সেইটো কোৱা নাই 2 অক্টোবৰ দিনাখনে ৰৌনকৰ জন্ম হৈছিলে গতিকে ৰৌনকৰ জন্মদিন এটা বিশেষ দিন মানে ভাল লগা দিন কিন্তু দুখৰ কথাটো হ'ল আমাৰ ঘৰত বাৰ্থডে প্ৰচলনটো ইমান নাই কিন্তু ৰৌনকৰ সৰু সুৰাকৈ কেক এটা কাটোঁ মোৰ লাইফততো মই বাৰ্থডে কেক কাটিয়ে পোৱা নাই আজিলৈকে ইউটিউবত অহা পৰা এনেকৈ 10K হওঁতে 20K 40K 50K এনেকুৱাত কাটিছোঁ বাৰু কিন্তু বাৰ্থডে বুলি এবাৰ ভাইটিৰ লগৰ কেইজনমানে মিলি আমাৰ এনিভাৰ্চাৰী এটা কেক কাটিছিলে আকৌ এনিভাৰ্চাৰী দিনাখন নহয় কেইবাদিনৰ পাছত যে নহওক সেইবোৰ কথা বাদ দিছোঁ ৰৌনকৰ কিন্তু সৰু যে সি মন কৰে ন লগৰবোৰে কাটে অকণমান ফূৰ্তি কৰিব মন যায় গতিকে ঘৰৰ ভিতৰতে আমি অকণমান চেলিব্ৰেট কৰোঁ কিন্তু যেতিয়াৰ পৰা মই ইউটিউব কৰিছোঁ আপোনালোককো অকণমানকৈ দেখাওঁ গতিকে আজি ছাৰপ্ৰাইজ আছে আমাৰ ঘৰত এজন আলহীও আছে এওঁ ফ্ৰেণ্ড এজনো আছে গতিকে গিফ্টটো আনিছোঁ বাৰু এওঁ গিফ্ট এটা আনিছিলে কিন্তু কেক সঁচাকৈ নাই না কেকটো মই অৰ্ডাৰ দিছোঁ আমাৰ পৰিয়ালৰে ভাগিন এজনী তাই দিব কালি কেকটো কালিহে দিব কিন্তু আজি তেনেকুৱা কেকৰ আয়োজন নাই কিন্তু হ'লেও এটা সৰুকৈ ছাৰপ্ৰাইজ এটা দিম গিফ্ট এটা দিম সৰু গিফ্ট এটা যিটো বিচাৰি আছিলে বহুদিনৰ পৰা গতিকে আপোনালোককো দেখাম এতিয়া 11:30 বাজিছে ন টোপনিও আহিছে অকণ অকণ কিন্তু ৰৈ দিছোঁ সিও হোৱা নাই সি আৰু মই টিভি চাই আছে তাকো শুবলৈ কোৱা নাই হ'ব দেৰিকৈ হ'লেও হ'ব বুলি কৈছোঁ যিহেতু স্কুল নাই ন গতিকে আপোনালোকক দেখাম দোৱা কৰিব আশীৰ্বাদ কৰিব যাতে তাৰ দিনবোৰ ভালকৈ পাৰ হৈ যায় প্ৰতিটো বছৰৰ পিছত বছৰ গৈ থাকে ডাঙৰ হৈ গৈ থাকে আৰু মোৰ বাৰ্থডে দিনাখন ফূৰ্তিতকৈ দুখ বেছি লাগে ইমান বছৰটো পটক পটককৈ গৈ থাকে ল'ৰাটো ডাঙৰে হৈ গ'ল গতিকে আহিব লগা দিনবোৰ যাতে ভাল হয় সুখ শান্তি মানে বেমাৰ আজাৰ চব ফালৰ পৰা মানে বেমাৰ আজাৰ যাতে নিদিয়ক আৰু নহওক সুস্থ শৰীৰে থাকক আশীৰ্বাদ কৰিব দোৱা কৰিব গতিকে 12 বজাত দেখাওঁ তাক গিফ্টটো দিম বেলেগ একো নাই তাৰ ফূৰ্তি দেখি আচলতে আমাৰো ভাল লাগিলে একো ডাঙৰকৈ বাৰ্থডে নেপাতোঁ বা একো নকৰোঁ কাকো নেমাতোঁ যদি ঘৰতে এনেদৰে পাতোঁ আৰু হাজবেণ্ডৰ লগৰ ফ্ৰেণ্ড এজনো আছিলে বাৰু আমাৰ ঘৰতে তেওঁ কেইদিনমান আগত আহিছিলে আজিও আকৌ মানে কালি আহিছিলে তেওঁ কিবা কাম আছে ইয়াতে এওঁৰ লগত কিবা বিজনেছ নতুন বিজনেছ এটা আৰম্ভ কৰিছে গতিকে ইয়াতে আছে আৰু ৰৌনকে যে 2টা গিফ্ট পালে ইমানেই ফূৰ্তি পাইছে আৰু আমাৰ বাপেক পিতেক 2জন কিন্তু সমান ৰৌনকলে কিবা এটা আনিলে আজিকালি বাপেকে প্ৰথমে খেলি লয় তাৰপাছতহে সি চান্স পায় কাৰ কাৰ ঘৰত এনেকুৱা হয় বাৰু আমাৰ ঘৰত প্ৰায় এনেকুৱা হয় এইটো গিফ্ট এখেতৰ মানে কি হাজবেণ্ডৰ লগৰজনে দিছে বিৰাট ভাল পাইছে মানে সি যিবোৰ বিচাৰে সেইবোৰে পাইছে যে বিৰাট ভাল পাইছে খুব গ
গান গেছে কিবা কৰিছে মানে বাপেক বাপেকে যে মই ভিডিও কৰিছো মানে খবৰে নাই আৰু কিবা ফুটি আছে কিবা ৰাতি পুৱা হ'ল ৰাতি ভিডিও কৰিব নহলে আৰু মানে কি আৰু ইমান ৰাতি হ'ল আৰু নহলে থৈ দিলোঁ যে এইফালে বাৰ্থডে বয় আজি বোলে গালি পাৰিব নালাগে মোবাইল চালোঁ সেইকাৰণে সেয়া মোবাইল চাই আছে কেৱনকৰ আজি বাৰ্থডে আৰু বহুতে ইনষ্টাগ্ৰামত ফেচবুকত তাৰপাছত এনেও মেছেজ কৰি আছে বহুতৰে মেছেজ দিছোঁ যদি কাৰোবাৰ ভুলতে থাকি গৈছে তেনেহ'লে একেবাৰে বেয়া নাপাব কাৰণ বহুত মেছেজ আহিছে ন কোনোবাটো থাকি যাবও পাৰে মানে সেইকাৰণে কৈছে একেবাৰে বেয়া নাপাব সেইকাৰণে থেংক ইউ কৈ দিয়া থেংক ইউ মোক ইমান মন দিবৰ কাৰণে বহুত থেংক ইউ মন দিবৰ কাৰণে নহয় মন দিয়াৰ কাৰণে কয় কি কথাবোৰ অঁ কেনেকৈ একে হ'ব তাৰ বা এগৰাকীয়ে কেক এটা গিফ্ট দিব গতিকে সেইটো সি আহি পেলাই ৰাতি কাটিব এতিয়া আমি এনেও বন্ধ বা হ'লে ক'ৰবাত ওলাই যাওঁ কিন্তু আজিও বন্ধ হয় যিহেতু 2 অক্টোবৰ আৰু ৰণুকৰো বাৰ্থডে সেই বুলি অকণমান বাহিৰলৈকে ওলাই যাম ফুৰিবলৈ মেলিবলৈ এতিয়া যাম আৰু কিন্তু বহুত টাইম হ'ল দেখিছেনে 11:30 হ'ল হয়তো অকণমান সময়ৰ কাৰণে এনেই ওলাই যাম গোলাঘাটৰ ভিতৰত অকণমান ক'ৰবাত যাম ফুৰিম গতিকে দেখুৱাম আপোনালোকক ৰণুকৰ বাৰ্থডে সময়কণ আমি কেনেকৈ পাৰ কৰোঁ বাপেকে বাৰ্থডে পাতিলে খুবেই বেয়া পায় সেইকাৰণে আমাৰ ঘৰত বাৰ্থডে প্ৰচলনটো একেবাৰে নাই ওলাই যাম আৰু অকণমান আমাৰ ওলাই হৈ গ'ল হৈছেনে একদম খোপা এটা বান্ধি লৈছোঁ ঘৰত থকা নিচিনাকৈ আৰু অকল লিপষ্টিক অকণ লগাইছোঁ কাৰণ কেনেকুৱা ৰ'দ বাপৰে বহুত ৰ'দ এফালে মানে যিহেতু পানী থকা জেগালৈকে যাম ন সেইকাৰণে কাপোৰ কানি লৈ লৈছোঁ এযোৰ যদি ভাল লাগে চব তেতিয়া তেনেহ'লে ময়ো অকণ তিতিব লাগিব ন সেইকাৰণে এই পেপাৰখনি বটলতে মেৰিয়াই লোৱা না পানী পৰিব এইফালে এওঁ ৰেডি ইয়া পিতেকক ফুৰাব নিবলৈ আৰু একদম ৰ'দত পূৰা এক্সাইটেড ৰ'দতে গাড়ীত বহি আছেগৈ পাই ইমান গৰম গাড়ীখন এনেকৈ আমি যাওঁ গৈ তাতকৈ দেখাম বাৰু চিম্পুল কাপোৰ এযোৰ পিন্ধিছোঁ কাৰণ ইমান গৰমত বেলেগ এযোৰ উলিয়াইছিলোঁ পিন্ধিবলৈ কিন্তু নোৱাৰিলোঁ সাধ্য নহ'ল পিন্ধিবলৈ ইমান গৰম সেইকাৰণে আৰু এয়া আহি আছোঁ গাড়ীতে আছোঁ চিলাক ইমান লগ ধৰিছোঁ জানেনে তাই নাহে কাৰণ তাই হেনো জাৰ্ণি কৰিব নোৱাৰে সেইকাৰণে হেনো তাই দিগদাৰী লাগে সেইকাৰণে নাহে এয়া দেখিছেনে জেগাখিনি পাই গ'লোহি আহি ভালকৈ দেখাম বাৰু এয়া দূৰত গা ধুইছে মই কি কৰোঁ কাপোৰ এযোৰ ৰৈ আহিছিলোঁ এনেই অকণমান পানী দেখিলে নামিব মন যায় ন আৰু গোলাঘাটত সোমাম যিহেতু এযোৰ কাপোৰ তিতি গ'লে বেয়া হ'ব সেইকাৰণে এনেই কাপোৰ এযোৰ লৈ আহিছোঁ এযোৰকে পিন্ধি যাওঁ অকণমানকৈ তিতিলেও তেতিয়া বেয়া নালাগে আৰু নাম্বৰ ৰিভাৰ পিকনিক স্পট হয় জেগাডোখৰ নাম নাম্বৰ হাবি বুলিও কয় আগতে বহুতে কিন্তু সেইখিনিতে হয় নাম্বৰ ৰিভাৰ পিকনিক স্পট বুলিয়েই কয় এইডোখৰ জেগা মই বিশেষ ইমান একো নাজানো যদি এখেতো নাই এতিয়া মই ভালকৈ আপোনাকো জেগাডোখৰ ক'বলৈ কাৰণ যিহেতু মই এইডোখৰ জেগা পাছত এতিয়া ভইচ দি আছোঁ ইমানেই পানীৰ আৱাজ এনে সৰহৰাই আছে পানীৰ আৱাজ মই দূৰৰ পৰা ভবা নাছিলোঁ পানীৰ ইমান স্পীড ইমান পানী এখেতে কি কৰিছে জানেনে বাঁহ এডাল দি চাইছে কিমান দ নামিব পৰা যাবনে নাই আৰু মই কি কৰিলোঁ যেনে তেনে বাঁহ এটাত বহি লৈছোঁ মানে কি বাঁহ এডালত ধৰি লৈছোঁ ধৰি পেলাই শিল এটাৰ ওপৰত বহি এনেদৰে প্ৰথমে ভৰিকেইখন দি চাই দিছোঁ বাপৰে মই যে ভৰিকেইখন দিছোঁ মোৰ ভৰিকেইখন এনেকৈ ঠেলি লৈ গৈছে আৰু এওঁলোকে যে ইমান ফূৰ্তি কৰিছে মই বুলি মই নোৱাৰিম দেই মই বহিয়ে আছোঁ মই মানে মোক মাজতে শিল এটাত বহুৱাই দিলেগৈ এওঁ ধৰি ধৰি নি মই সেইখিনিতে বহি আছোঁ একো কৰা নাই আৰু ৰৌনকে পূৰা খেলিছে এনেকুৱা হৈছে মানে উঠি যে গুচি যাব তেনেকুৱা হৈছে বাপেকে বাৰে বাৰে ধৰে সাৱধানকৈ আছোঁ যাতে তাৰ একো প্ৰব্লেম নহয় একদম খুব সাৱধানকৈ থাকিবলগীয়া আছে আৰু তাৰ যে ফূৰ্তি কি জানেনে একো পাৰ্টি বা কিবা ডাঙৰ চেলিব্ৰেট কৰিব লাগে সেইবোৰ একো নাই তাক এনেকুৱা ধুনীয়া জেগাডোখৰলৈ আনিব লাগে তাৰ দিল খোজ তাৰপাছত জানেনে কি হ'ল মই ৰখিব নোৱাৰিলোঁ আৰু ইমান ধুনীয়া জেগা ইমান পানীৰ মাজতনো থাকি কেনেকৈ আপুনি পানীত ননমাকৈ থাকিব আপোনালোকে নাই শেষত নোৱাৰিলোঁ আৰু নাই বোলো মই নামি যাওঁ মোক যিডোখৰ জেগাত শিলত বহুৱাই দিছিল এওঁ ক'লো মোক মাজলৈ লৈ যোৱা আৰু হাজবেণ্ডে গালি পাইছে অঁ মানে মোক গালি পাইছে তোমাক আনি পেলাই আজি এটা কামেই হৈছে আৰু মই খালি তোমাক ধৰি ধৰি অনা নিয়া কৰিবলগীয়া হৈছে কাৰণ ইমান পানীৰ স্পীড মোৰ পৰি যাওঁ বুলিয়ে ভয় লাগে গা ধুলোঁ ইয়াতে গা ধুই মেলি চবেই কাপোৰ পিন্ধি আছে ইয়াত ৰণক কেনেকুৱা লাগিলে আজি বাৰ্থডে বাৰ্থডে গিফ্টটো কেনেকুৱা লাগিলে তোমাৰ ভাল লাগিলে সি এইবোৰ কৰিয়েই ভাল পায় আৰু সি এইবোৰ কৰিয়েই ভাল পায় সেইকাৰণে আমি এইবোৰলৈকে লৈ আহিছোঁ তাক আব্বাই দিয়া গিফ্ট দিলে এইটো বহুত পানী খেলিলোঁ আৰু এতিয়া গৈ আছোঁ ঘৰলৈ এইটো ৰণক মজা লাগিলে ন এতিয়া ঘৰত গৈ আছোঁ খুব গৰম উঠিছে পানী খেলোঁতে ঠাণ্ডা লাগিছিলে কিন্তু এতিয়া আকৌ বহুত গৰম উঠিছে
আৰু ৰণকৰ যে ইমান ভাগৰ লাগিছে জানেনে, আহি আমি হোটেলত সোমালোঁ যিহেতু দিন দিনত ইমান বিশেষ একো খোৱা নহ'লে, সেইকাৰণে ভাবিলোঁ যাওঁ ঘৰলৈ যাম যেতিয়া বাটতে কিবা এটা খাই যাওঁ, চিলাইলৈ কিবা এটা লৈ যাম। সেইকাৰণে ৰণকে প্ৰথমে ইয়াৰ চকলেট চেক খাম বুলি ক'লে, ইয়াত তাক চকলেট চেক দিলোঁ খাবলৈ। তাৰপাছতে এনেই সৰু সুৰা কিবা এটা আৰু খাই যাওঁ বুলি ভাবিলোঁ, যিহেতু ঘৰতো এতিয়া খাবলৈকে মানে মন নাযাব আৰু ভাগৰ লাগিব, সেইকাৰণে প্লেইন নান দিয়া হৈছিলে আৰু পনীৰ মাছালা বাটাৰ মাছালা এনেকৈ দিয়া হৈছিলে, আমি এনেকৈ খালোঁ। ভাল লাগিলে আৰু ৰণকৰ মানে খুব ভাগৰ লাগিছে, কাৰণ যিহেতু গোটেই দিনটো খেলিছে ন, গোটেই দিনটোতে যেতিয়া পানীত থাকে, পানীৰ যিটো স্পীড ভাগৰ লাগে ন, ভাগৰত মানে একদম সি লাৰচাৰ হৈ গৈছেগৈ। এয়া খাই মেলি আহি ঘৰ পালোঁ, এয়া ৰণকৰ কেক আহি পাই গ'ল, বাৰ্থডে ৰণক কেক পালে, সি কেনেকুৱা লাগিছে, ভাল লাগিছে, বাৰ্থডে কেক কেজনী চিলা চিলা কেলে নগলি নাটক দূৰ কাৰণে নকৰ নেযায়। এতিয়া ফুৰি মেলি আহি ৰণকে এতিয়া কেক কাটিব, একেবাৰে শেষ মম চম নহয় আৰু, এনেই কেকটো কাটিব আৰু। আৰু ইমান ধুনীয়া কেক এটা বনাই দিলে ৰণকৰ বাই হৈছে, আচলতে মোৰ বাই শাহু এগৰাকী ছোৱালীয়ে বনাই দিছিলে, ৰণকক গিফ্ট দিছিলে এইটো। তাইক দেখুৱাব নোৱাৰিলোঁ মই, বেলেগ এদিন আপোনালোকক চিনাকি কৰি দিম, তাই ইউটিউবত শ্বৰ্ট দিয়ে আৰু ইমান ধুনীয়া ধুনীয়া তাই কেক বনাই, আজি বেছিদিন হোৱা নাই তাইক শিকা, তথাপিতো ইমান সোনকালে শিকি ইমান ধুনীয়া কেক বনায়। মই ইনষ্টাগ্ৰামৰ লিংকটো যদি পাৰোঁ তলত ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাত চাবগৈ পাৰে। তাইৰ ইউটিউবো আছে যদি মই তলত লিংকটো দি দিম, আপোনালোকে চাবচোন, ইমান ধুনীয়া ধুনীয়া তাই ভিডিঅ'বোৰ দিয়ে, মানে কেক বনোৱা ভিডিঅ' এইটো, সেইটো বিৰাট ভাল লাগে। আৰু ৰণকে এনেদৰে কেক কাটিলে, সিও খালে, তাকো খোৱালোঁ অকণ, মোকো খুৱাই দিলে, তেনেকৈ নহয় আৰু আমি ঘৰৰ কেইটাই মানে, বেলেগ বিশেষ একো নাই আৰু। আৰু এইবোৰ বাৰ্থডে গিফ্ট পাইছিলে যে, সেইবোৰকে আৰু লৈ পেলাই অকণমান খেলি ল'লে আৰু শোৱা আগে আগে। বক্সিংটো আছে তাইত মাৰ, আকৌ কাটি পেলাম মই বক্সিং, তাই মোৰটো বক্সিং নেকি, নামাৰিবি দেই, মই দুখ পাম, ইমান দুখ নাপায় বাৰু, নাপায় পাই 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 দেই, নামাৰিবি, মা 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 মাৰ দুখ নাপায় মা, মাৰক মাৰ, মাৰা দুখ নাপায়, মই দুখ পাম, সেইটো গিফ্ট পাই পেলাই কি কৰি থাক, তই নিজে দুখ পাবি ৰদক। আৰু লগ পাইছোঁ আপোনালোকক পাছৰ দিনাখন, ৰদক স্কুলৰ পৰা আহিলে, স্কুলৰ পৰা আহি পেলাই এতিয়া অকণমান মুখুচতেই উঠিছে, গতিকে ভিডিঅ'টো পৰহিয়ে পৰা ৰাতিৰ পৰাই কৰিছিলোঁ, পৰহিয়ে যোৱা ৰাতিপুৱাই মানে, গতিকে ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, নতুন আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ, ধন্যবাদ।